দৰঙত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান পুনৰ হাত দাঙিলে চৰকাৰী বিষয়ে জিলা কৃষি বিভাগৰ বিষয়া বিদ্যুৎ তালুকদাৰক গ্ৰেপ্তাৰ কৰা হয় উৎকোচ লৈ হাতলুতে গ্ৰেপ্তাৰ হৈছে বিষয়াগৰাকী এগৰাকী কৃষকৰ পৰা 3000 টকা উৎকোচ লৈছিল বিষয়াগৰাকী আমি দৃশ্যাংশ দেখুৱাইছো এগৰাকী বিষয়া ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল ইতিমধ্যে দৰঙত যিহেতু দুৰ্নীতি নিবাৰক শাখাই এক অভিযান চলাইছিল পুনৰবাৰ হাত দাঙিবলগীয়া হৈছে চৰকাৰী বিষয়া জিলা কৃষি বিভাগৰ বিষয়া এগৰাকী বিদ্যুৎ তালুকদাৰ ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে উৎকোচ লৈ হাতলুতে গ্ৰেপ্তাৰ হৈছে বিষয়াগৰাকী আৰু এগৰাকী কৃষকৰ পৰা 3000 টকাৰ উৎকোচ লৈছিল বিষয়াগৰাকীয়ে